মৰমৰ তৃতীয় শ্ৰেণী অকণিহঁত, তোমালোকে এই বন্ধৰ সময়তো, পূজাৰ বন্ধৰ সময়তো কি কৰিবা, এই যিখন কাৰ্যপত্ৰ আছে সেইখন অনুশীলন কৰিবা। আজি মই তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ কাৰ্যপত্ৰৰ 52 পৃষ্ঠাটো, সাক্ষৰতাৰ যিখন সেইখনৰ 52 পৃষ্ঠাটো। গতিকে তোমালোকে অকণমান ভালকৈ চাই যোৱাচোন। তোমালোকে এনেকুৱা ধৰণৰ কামবিলাক কৰি থাকিবা, য'ত য'ত আছে বহীত চাই চাই লিখি থাকিবা, হয়নে? ইয়াত দিয়া আছে যে তলত দিয়া স্বৰচিহ্নসমূহৰ সহায়ত শব্দ সাজু অহা, নহয়নে? স্বৰচিহ্নৰ সময়ত শব্দ সাজিবলৈ দিছে। ইয়াত দিছে আকাৰ, দীঘৌকাৰ, দীঘৈকাৰ, একাৰ, নহয়নে? এনেই দেখিবলৈ সহজ, কিন্তু যেতিয়া তোমালোকে কৰিবা তেতিয়া কিন্তু অকণমান কঠিন হয়, নহয়নে? কিয় কঠিন হয়? তোমালোকৰ অভ্যাস নথকাৰ বাবে। এতিয়া চোৱাচোন, চিন্তা কৰিবলগীয়া হয়। তৰা, তৰালোকে এটা বা দুটা পাৰিবা, তাৰপিছত নোৱাৰা হৈ যাব। তৰা, নহয়নে? এইটো আকাৰ আছে তৰা। মই এতিয়া লগে লগে তাৰ লগত দি দিছোঁ কি কি মিলাম, তৰা চাব্বা, তাৰপিছত থাল পাতা বা কথা পাতা দিব পৰা, থাল পাতা, তৰা চাবা, থাল পাতা, ভাত খাবা, ভাত ভাত খাবা, নহয়নে? আটাইকেইটা এটা আকাৰ আছেনে? নহয়নে? আৰু বহুত ওলাব, মই কিন্তু পটাপট এইকেইটা কৈ দিছোঁ। তাৰপিছত এতিয়া হ'ল দীঘৌকাৰ। এতিয়া আছে ইয়াত ধূনা, ধূনাৰ লগত কি মিলিব, ধূপটোতো দীঘৌকাৰে, নহয়নে? নহয় ধৰ দীঘৌকাৰে ধূপ, ধূনা, মূলা, নহয়নে? মূলা, সূতা, নহয় সদ দীঘৌকাৰে সু, নহয় ততাকাৰ এটা ৰূপ, ৰদ দীঘৌকাৰে ৰু, এইটো দীঘৌকাৰ দেই, ৰূপ, এইডালক কি বুলি কয়, দীঘৌকাৰ বুলি কয়, ৰদ দীঘৌকাৰে ৰূপ, হয়নে? ৰূপ, তাৰপিছত পদূলি, গধূলি, এইবোৰ দূৰণি, মই নতুন নতুন দিছোঁ তোমালোকে, দন্তীয় দ দীঘৌকাৰে দু, ৰ মূৰ্ধন্য নথ হচৰিকাৰে নি, ঢেৰ আছে। তোমালোকে খালি পটাপট লিখিব যে পাৰে তাৰহে বাহাদুৰী বেছি, কিন্তু দীঘল, নহয়নে? এতিয়া ইয়াত দীঘল মানে ইয়াত কি আছে, দীঘৈকাৰ আছে, গতিকে দীঘৈকাৰ থকাটো আমি কি কি লিখিব পাৰোঁ, দীঘৈকাৰ থকা কি কি হয় ঘপককৈ মনলৈ নাহে, নহয়নে? বাৰু ইয়াত দীঘল আছে, মই দীঘল গাড়ীটোকে লগাই দিওঁ, দীঘল গাড়ী, নহয়নে? তাৰপিছত দীঘল গাড়ী দিলোঁ, নহয়নে? তাৰপিছত ঘড়ী দিওঁ, ঘড়ী, ঘড়ীটো দীঘৈকাৰ থাকে নহয়। এতিয়া ক'ত দীঘৈকাৰ থাকে, ক'ত হ্ৰস্বকাৰ থাকে, তোমালোকৰ সেইবোৰ মানে মনত থাকিব লাগিব। কাউৰী, চিলনী, বগলী, এইবোৰত দীঘৈকাৰ আছে। কাউৰী, নহয়নে? চিলনী প্ৰথম হ্ৰস্বকাৰ, চি ল, ইয়াত প্ৰথম চত হ্ৰস্বকাৰ আৰু শেষৰটো দীঘৈকাৰ। চিলনী, বগলী, নহয়নে? এইবোৰত দীঘৈকাৰ আছে, ঠিক আছে। এতিয়া চোৱা, এইটো হ'ল, এডাল হ'ল একাৰ, নহয়নে? এডাল হ'ল একাৰ, একাৰ, একাৰত কি লিখা আছে ইয়াত, ৰেল, ৰত একাৰে ৰে, এইটো অ' চিন, এইটো কোৱা হয় অ' চিন, ল, ৰেল। তেতিয়াহ'লে মই তাৰ লগত মিলাই পেলাই লিখি দিওঁ বেল, বট একাৰে বে, অ' চিন, ল, বেল, বেল নহয়, কি হ'ব, বেল, বেল মানে ঘণ্টাটো। আকৌ যদি এই চিনটো নিদিওঁ তেতিয়া কি হ'ব, বেল, ৰেল, বেল, বেল, বেলো হ'ব, মই তোমালোকক এইটোৰ লগত মিলাই এইটো লিখি দিছোঁ, খেল, নহয়নে? একাৰ থকা মেল, ভেকুৰী, মেকুৰী, মতেকাৰমে, নহয়নে? মেকুৰী, ভেকুৰী, ভেকুলি, ভেকুলি দিছোঁ, ভেকুৰীও হ'ব, ভেকুলিও হ'ব, এইবোৰ হ'ল একাৰ থকা, নহয়নে? এতিয়া চোৱা তোমালোকৰ তলৰ খেলিমেলিকৈ দিয়া
আখৰবোৰ সজাই শব্দ গঠন কৰি কওঁ আৰু লিখোঁ আহা, এইবোৰ তোমালোকে পটাপট কৰিব পাৰিব লাগিব, নহ'লে আকৌ ভাবি থাকোঁতে বহুত সময় যাব, সেইকাৰণে অভ্যাসবোৰ কৰি থাকিব লাগিব। এইটোত কি হ'ব, ইয়াত দন্ত্য দত ই অকাৰ আছে, প আছে, এইটো কি হ'ব, পদ্য, নহয়নে, প খেলি মেলিকৈ দিয়া আছে, আমি সজাব লাগে, নহয়নে, প দন্ত্য দত ই অকাৰে দিয়া। তাৰপিছত এইটো হ'ল নয়ন্ত অন্ত দন্ত ন অ অনন্ত অ দন্ত ন নয়ত অন্ত অনন্ত, নহয়নে। তাৰপিছত এইটো লয় ল তাতাকাৰ পতাকাৰ পা, এইটো হ'ব পাল্লা, পট আকাৰে পা লয় লয় আল্ল, পাল্লা মানে দগা পাল্লা যে সেইখন। তাৰপিছত ন চা তা ধি স্বাধীনতা, স্বাধীনতা দন্ত্য হয় ৱাবৈ চ তাত আকাৰ দন্ত্য ধত দীঘৈকাৰে ধি দন্ত্য ন দন্ত্য তত আকাৰে তা। এইটো মই যে ক'লোঁ দন্ত্য হয় বয় চ কোৱা নাই দেই, দন্ত্য হয় ৱয় চ, মনত ৰাখিবা ইয়াত যেতিয়া যুক্তাক্ষৰ গঠন কৰা হয় ৱৰ এডাল নাথাকে, হয় বয় দন্ত্য হয় বয় নহয়, কিন্তু দন্ত্য হয় ৱয় চ স্বাধীনতা, নহয়নে। তাৰপিছত চোৱাচোন ইয়াত শব্দৰ শেষৰ আখৰৰে আৰম্ভ হোৱা নতুন শব্দ সাজু, এইটো মই কৈ দিছোঁ তোমালোকক, মহিলা, মহিলা এয়া দেখিছা নাই লাতুম মন্দিৰ এনেকৈ দিছে, সন্তান এনেকৈ দিছে, সন্তান দিছে। তাৰপিছত আমি সন্তানৰ পিছত এইটো দন্ত্য নৰে আৰম্ভ, নহয়নে, নাও দিছোঁ, ও থাকিলে, নহয়নে, ওৰে ওল লং লং ল মানে লতা দিওঁ, ওঙ দি আৰম্ভ নহ'ব, লতা, তা দি তাল, পটাপট যে কৰিব পাৰে ঢেৰ ওলাব কিন্তু পটাপট কৰিব পাৰে, তাল আকৌ ল আহিলে, ল আহিলে আকৌ কি দিম, ল'ৰা ল'ৰা। তাৰপিছত ৰাদি, নহয়নে, ৰাদি কি দিম, ৰাম, নহয়নে, মদি কি দিম, এতিয়া মদি দিম ময়ূৰ। গতিকে পটাপট যে কৰিব পাৰে তাৰহে কথা, ঠিক আছে।